এইটো বেসিকালি আমাৰ এৰিয়া ডমিনেশ্যন চলি আছে আৰু সেইকাৰণে আহিলোঁ আজি। বেলেগ ডিষ্ট্ৰিক্টতো গৈছোঁ, ইয়াতো আহিছোঁ। বেসিকালি আমি মানে পাব্লিকক কনফিডেন্স উইন কৰিবলৈ আহিছোঁ যে আমি আছোঁ, যিকোনো প্ৰব্লেম হ'লে আমি আছোঁ আৰু আমাক এপ্ৰ'চ কৰিব পাৰে। আৰু ঠিক সেই তেনেধৰণে মিছপ্ৰিয়েঞ্চবিলাকৰ কাৰণেও মেছেজ যে অসম পুলিচ এলাৰ্ট আছে। থেংক ইউ। সেইটোতো হেণ্ডেল কৰা, সেইটো অলৰেডি চিটুৱেশ্যন হেণ্ডেল কৰা হৈছে, ইনভেষ্টিগেশ্যন চলি আছে। সেইটোতো ক'ব নোৱাৰি, ইনভেষ্টিগেশ্যনত যদি পায় কিবা তেতিয়া দেখা যাব বস্তুটো। আৰু এতিয়াতো ভালকে হেণ্ডেল কৰা হৈছে, একোতো গণ্ডগোল হোৱা নাই। আন্দোলনটো কিবা হেৰি হ'ব পাৰে নেকি, মানুহৰ ভিতৰত এটা আন্দোলনমুখী এটা ভাৱ লৈ থকা বুলি আপুনি অনুভৱ কৰিছে? নাই, তেনেকুৱা কোনো কথা নাই। আমি জাষ্ট বেসিক্যালি এরিয়া ডমিনেশনৰ কাৰণে আহিছোঁ আৰু সেইটোকে কৰি আছোঁ। আৰু বাকী আমাৰ এই ডিষ্ট্ৰিক্টৰ সম্বন্ধে দৰঙৰ বিষয়ে ক'ব লগা একোৱেই নাই, কাৰণ চিটুৱেশ্যন পিচফুল, চিটুৱেশ্যন ভাল। আৰু অসমৰ অন্য জেগাত যেনেকুৱা তেনেকুৱাই হৈ আছে, ঠিক আছে। অঁ, সেইটো হৈয়ে আছে, চব বেলেগ ডিষ্ট্ৰিক্টতো হৈ আছে, চ' এইটো পাৰ্ট আৰু এটা। আৰু কিমান দিন সেইটো ক'ব নোৱাৰি, দেখা যাওক।